টিএইচবি কলেজৰ অনলাইন এডমিশ্যনৰ প্ৰথমটো ষ্টেপ কমপ্লিট কৰাৰ পিছত তাৰ দ্বিতীয়টো ষ্টেপত কি কি কাম কৰিব লাগিব কেণ্ডিডেটসকলে সেই বিষয়ে আজি ভিডিঅ'টোত কোৱা হ'ব। এতিয়া প্ৰথম ষ্টেপটোত আমি যদি ধৰোঁ যে এপ্লিকেশ্যন ফৰ্মখন অনলাইনত ছাবমিট কৰা হ'ল, তাৰ পিছৰ ষ্টেপটো হ'ব তেওঁলোকে ইমিডিয়েটলি ইউনিক আইডিৰ যিটো PDF বা ইউনিক আইডিটো জেনেৰেট কৰি ল'ব লাগিব। জেনেৰেট কৰিবৰ কাৰণে তেওঁলোকে অফিচিয়েল ৱেবছাইটত, TSB কলেজৰ অফিচিয়েল ৱেবছাইটত যিটো অনলাইন এডমিশ্যন বুলি বাটন ব্লিংক কৰি আছে, ইয়াতে ক্লিক কৰিলে তেওঁলোকৰ ইউনিক আইডি জেনেৰেট কৰিবলৈ ডাইৰেক্ট লিংকটো ইয়াত দিয়া আছে, জেনেৰেট ইউনিক আইডি ফৰ ফ্ৰী এডমিশ্যন বুলি। সেই লিংকটোত ক্লিক কৰিলে যিটো ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইট, তাৰে যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আইডি বুলি এটা তেওঁলোকে দি থৈছে ফৰ্ম এখন, সেই ফৰ্মখনলৈ যাব পাৰিব। তাতে গৈ এই যিখিনি ইনফৰ্মেশ্যন ইয়াত বিচাৰিছে, পাৰ্চনেল ইনফৰ্মেশ্যনখিনি, সেইখিনি ইয়াত ফিল আপ কৰি পেলাই তেওঁলোকে নিজৰ নিজৰ এটা ইউনিক আইডিৰ PDF জেনেৰেট কৰিব পাৰিব। সেই PDFটো জেনেৰেট কৰি তেওঁলোকে PDFটো থৈ দিব, আৰু যেতিয়া তেওঁলোকৰ নাম যদি মেৰিট লিষ্টত আহে তেতিয়া সেই PDFটো TSB কলেজৰ অফিচিয়েল যিটো এডমিশ্যন পৰ্টেল, সেই পৰ্টেলত তেওঁলোকে সেইটো ছাবমিট কৰিব লাগিব, আৰু সেই ছাবমিট কৰাৰ প্ৰচিডিউৰটো আজি ভিডিঅ'টোত কোৱা হ'ব। যেতিয়া মেৰিট লিষ্ট ওলাব, মেৰিট লিষ্টত যিসকল কেণ্ডিডেটৰ নাম থাকিব সেই কেণ্ডিডেটসকলৰ মোবাইললৈ কলেজে তেওঁলোকৰ এপ্লিকেশ্যন ফৰ্মসমূহ একচেপ্ট কৰিলে এটা তেওঁলোকৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত এটা মেছেজ যাব। মেছেজটোত কোৱা থাকিব যে তেওঁলোকৰ এপ্লিকেশ্যনখন এপ্ৰুভ কৰা হৈছে আৰু এতিয়া তেওঁলোকে নিজৰ নিজৰ একাউণ্টটো ইউজাৰ আইডি আৰু পাছৱৰ্ড দি লগ ইন কৰি কনফাৰ্মেশ্যন দিব লাগে। ছাপ'জ এই ফৰ্মখন মানে কলেজে একচেপ্ট কৰিছে, একচেপ্ট কৰাৰ লগে লগে এইটো লেফ্ট ছাইডত কনফাৰ্মেশ্যন বুলি এটা টেব ওলাব। এই টেবটোত ক্লিক কৰিলে ষ্টুডেণ্টজনে কলেজখনক কনফাৰ্মেশ্যন দিব পাৰিব যে তেওঁ সেই কলেজখনত পঢ়িব, আৰু এই কনফাৰ্মেশ্যনটো কলেজখনক দিব লাগিব, তেতিয়াহে তেওঁৰ এডমিশ্যনটো মানে ফুলফিল হ'ব, তেওঁৰ এডমিশ্যন প্ৰচিডিউৰটো তেতিয়া মানে কমপ্লিট হ'ব। এইটো হৈছে ছেকেণ্ড ষ্টেপ। প্ৰথম ষ্টেপটোত এডমিশ্যন ফৰ্মখন ছাবমিট কৰিলে আৰু ছেকেণ্ড ষ্টেপটোত ইউনিক আইডিটো জেনেৰেট কৰি ইউনিক আইডিটো এই কনফাৰ্মেশ্যন মানে পেজটোৰ জৰিয়তে কলেজক ছাবমিট কৰি তেওঁৰ এডমিশ্যনটো কনফাৰ্ম কৰিব পাৰিব। এতিয়া ইয়াত গোটেই ডিটেইলছখিনি দিয়া আছে যে ডিক্লেৰেশ্যন এণ্ড ইউনিক আইডি, এই ইউনিক আইডিটো যে আমি জেনেৰেট কৰিছিলোঁ এই DHCৰ ৱেবছাইটটোত, সেই ইউনিক আইডিৰ যিটো PDF ইয়াত আমি আপলোড কৰিব লাগিব। ইয়াত কৈছে যে আই ডিক্লেয়াৰ ডেট আই হেভ নট টেকেন এডমিশ্যন ইন এনি আদাৰ ইনষ্টিটিউশ্যন এণ্ড উইল নট টেক এডমিশ্যন ইন আদাৰ ইনষ্টিটিউশ্যন। ইয়াত তাত ডিক্লেৰেশ্যন দিব লাগিব যে মই বেলেগ কলেজত এডমিশ্যন নলওঁ বা বেলেগ ইনষ্টিটিউশ্যনত মই এডমিশ্যন নলওঁ। এইটো আই একচেপ্ট দ্য এবভ ডিক্লেৰেশ্যন এণ্ড কনফাৰ্ম মাই এডমিশ্যন। তো এইটো ইয়েছ কৰি দিয়াৰ লগে লগে ইয়াত এই ইউনিক আইডিটো দিব লাগিব। আইডি দিলোঁ, তো ইউনিক আইডিৰ যিটো PDF আছিলে এই PDFটো ইয়াতে চুজ কৰিবলৈ দিব। ইয়াতে মোৰ ইউনিক আইডিৰ PDF এটা আছে, তো PDFটো মই ইয়াত দি দিছোঁ, দি পেলাই মই ইয়াত ছাবমিট মাৰি দিলোঁ। তো ইয়াতে ছাবমিট হৈ গ'ল। ইয়াতে গোটেই অপশ্যনখিনি যিখিনি এপ্লাই কৰা হৈছিলে সেইখিনি দেখুওৱা হ'ব। এতিয়া ষ্টুডেণ্টজনে কনফাৰ্ম কৰি দিছে যে কলেজখনক যে তেওঁ এডমিশ্যন ল'ব বুলি। এতিয়া ইমানখিনিয়ে কৰিব লাগিব এজন কেণ্ডিডেটে, তেওঁ ইউনিক আইডিটো ছাবমিট কৰাৰ পিছত বেলেগ একো কাম তেনেকুৱা নাথাকে। আৰু যদি কিবা নটিফিকেশ্যন থাকে তেতিয়াহ'লে TSB কলেজৰ যিটো অফিচিয়েল ৱেবছাইট আছে, তেওঁ অফিচিয়েল ৱেবছাইটতে নটিফিকেশ্যন আহি থাকিব, তো সেই নটিফিকেশ্যনখিনি ইয়াতে চাই থাকিলেই হ'ল। যদি কিবা আপডেট দি থাকে এডমিশ্যন ৰিলেটেড বা আৰু কিবা কুৱেৰি থাকিলে অফিচৰ লগত কণ্টেক্ট কৰিব পাৰে। ইমানখিনিয়ে প্ৰচিডিউৰ।